Baksa Basbarini Patimabat Sahabaga announced Danti Kormo Purbu Palidum Baksa Zilla Salbari Mukumani Bending of Tanai Basbarini Patimabat Sahabaga Nigelegra Putarao Basbari Ansoli Committee Ashani Banzaneo Ada Basbari Ansoli Rise Purni Hepazabzung Tangai Nazibri September Nifri Zagainani Sandani Hava Parizung Zidanti Kormo Moha Utsop Gaza Kamzai Mihirganai Kumpunizai Mokunagangi Be Purbuau SSB Hanzeabu Kormo Purbu Labalakinani, Mansi 5 Ven Display 24 BN Guwahati FTR Dinti Punaibu Zadan. Bebizin Kormo Moha Utsubzung Labalakinani Zaptas Hanau, Mansi Geulang Melni Haba Paribu Lanai Zaye. Be Geulang Melni Gazazung Basbari Ansoli Committee Asa Ada Greater. Basbari, Banzaniyaw, Tangai Ziba September Kari Zalangai, Adibasi Gazan Gurup Tayau, Sagan Hanai Munba Aparpurku, Man Bangai, Haba Pari Lanai Zaye. Hava Payamu Gai Alasi Mori Nuzati Pudding, Bitiarni Maupung Sagrama, Yem, Rakes Bramozan Legacy, Salvari Biabni TC LCC Ni Masigiri, Binot, Musahari, Ada Salvari Mukumani SD, O Lokozoti Das, SDPO, Somiron Bisho, Soma Sibiri, Nobin Goyari, Munzan Gabang, Didengiri from Bagladan. আজি আমার বাসবাড়ি আঞ্চলিক আমার আমার জি মানে আদিবাসী জি আমার এটা পর্ব জি করম পূজা করম উৎসব এই করম উৎসব মানে আজি মানে হাজার হাজার মানুহৰ ইয়াৰে উপস্থিতি আৰু এই মানে মানে এটা পৰিবেশ ইয়াত মানে সৃষ্টি হৈছে আৰু এনেকুৱা এটা অনুভৱ আমাৰ হৈছে যে মানে দীৰ্ঘ দিন ধৰি ইয়াত যেনেকুৱা সকলো মানুহে সকলে এটা পূজা আদিবাসী সকলৰ জি মানে ফেস্টিভেল ইয়াত সেলিব্রেট কৰিবলৈ আহিছে আৰু মই নিজিও আজি ইয়াত আহি পেলাই আবেগিক হৈছো যে ইয়াত এনেকুৱা এটা ধৰণৰ পৰিবেশ আৰু আমি সকলোৱে গম পাওঁ কেইদিনমান আগতে আদিবাসী সকলৰ জি বহু দিনীয়া এটা আখা আখাংকা ইয়াৰ পূৰ্ণ এটা হৈছে আৰু এই যে আদিবাসী সকলৰ জি এটা একৰ্ড জি এটা এগ্ৰিমেন্ট হল ইয়াৰো এটা ছাপ পৰা বুলি আমাৰ অনুভৱ হৈছে খুব ভাল লাগিছে বহু মানে নাচ গানা আৰু কালচাৰেল প্ৰগ্ৰাম আৰু আমাৰ বিসিএবৰ আৰু আমাৰ আলনাৰ জি সকল মানে সাইন কৰা জি এটা ব্যক্তি সকল আছিলে কমান্ডাৰশ্বিপ আৰু আদি কৰি যিমান মানে ব্যক্তি সকল আছে সববিলাক মানে উপস্থিত আছে আৰু কি ভাল এটা পৰিৱেশ রাজনীতিক সেইটো কথা থাকে আর আমি তেনেধরনের কথা মানুষবিলাক আমি ভালকে আসলে চিনি পোৱা নাই কোন হয় কি কথা কয় আছে আমি বুঝিবলে পোৱা নাই আজি আর রাজনীতিকর বটাও নাই যেহেতু মই এটা কোবা বিচারা নাই কইছো আমি ইউপিপিএলর মানুষ বলে এখেতক আমি চিনিবলে পোৱা নাই আমি হয়তো ভাবিছো এখেতে বিপিএফর কোনোবা এঙ্গেলেদি এজেন্ট বলে আমি ধরে লৈছো পুলিশ প্রশাসনে অলরেডি এটা কেস রেজিস্টার করেছে আর দুই তিনখন মানে কোর্টত আমার ডিফিমেশন এটা কেস চলি আছে গতি আমি এই কোব নো যে এই মানুষবিলাকে কোন হয় কোনো আজিলেকে চিনি পোৱা নাই পুলিশে তদন্ত করে আছে আর কি আমি 100% কুছি ইউপিপিএলর মানুষ নহয় সেই মানুষবিলাক কোনোৱে চিনি পোৱা নাই মই ভালকে মানাকত বহু এটা নতুনত্ব হবলৈ গৈ আছে আমি সকলোৱে জানো ইয়াৰ এটা এটা তাজ গ্ৰুপ অফ ইণ্ডিয়াৰ এটা মানে হোটেল হবলৈ গৈ আছে আৰু ইয়াৰ লগতে আমি নতুন নতুন আমাৰ অসম চৰকাৰে ইয়াক মানে গৰ বৰোৱাৰ কথা চিন্তা কৰি আছে ইয়াৰ লগতে আমাৰ যি আমাৰ এই অঞ্চলৰ এটা হাতীৰ যি এটা উৎপাত এটা চলি আছে সেইটোকো প্ৰটেকশ্যনৰ কাৰণে অলৰেডি অসম চৰকাৰে আমাক 100 কৰোৰ টকা দিম বুলি এইবাৰে এছেম্বলিত মানে টকা চেংচন দিয়াৰ কথা কৈছে নতুন এটা পরিবেশ মানাহত হবলৈ গৈ আছে আর আমি এই মানাখন আমি এটা নতুন এটা রূপ দিবলৈ বিটিআর সরকারে কাম করে আছে অহা 6 মাহৰ ভিতৰত এই সকল রূপবিলা দেখা পাব বলে মই আমার বিটিআরৰ রাইজক কব পাৰো আর কি কথা কলো আদিবাসী সকলৰ যেহেতু 15 ছেপ্টেম্বৰত ডাঙৰ এটা ভাৰত চৰকাৰৰ লগত এটা এগ্ৰিমেণ্ট হৈ গ'ল ইয়াৰ বহুতো নতুন এটা আমি এটা পৰিবেশ পাবলৈ সক্ষম তাৰ বহুতো কথা শিক্ষাক লৈ পেলাই গুৰুত্ব দিয়া হৈছে আৰু এনেও বিটিআর সরকারে অহা ডিসেম্বৰ মাহৰ আগত যেহেতু আমি সকলে জানো যে আদিবাসী মানুহসকলে মানে যোৱা 17 বছৰ ধৰি চৰকাৰৰ পৰা কোনো এটা অনুষ্ঠান তেনেধৰণৰ পোৱা নাছিল এইবাৰ আমাৰ কোকৰাঝাৰ কেপিটেলত আমি বিৰচা মুণ্ডাৰ এটা ডাঙৰ এটা ভৱন 15 কৰোৰ টকা দি পেলাই আমি বনাবলৈ গৈ আছোঁ আৰু লগতে কালচাৰেল এটা কমপ্লেক্স যিহেতু আমাৰ ওদালগুৰি আৰু আমাৰ বাক্সাৰ যি আদিবাসীসকলে আমাৰ মানে কোকৰাঝাৰত গ'লে থাকিবলৈ জগা নাই বা এনে তেনেধৰণৰ মিটিং পাতিবলৈ সুবিধা নাপায় তাৰ কাৰণে আমি
Birsa Munda এটা ভবন আৰু লগতে কালচাৰেল কমপ্লেক্স 15 কৰোৰ টকা দি পেলাই আমি আমগুৰিত এবাৰ বনাবলৈ গৈছো ওহা ডিসেম্বৰৰ আগত সেই ভৱনটো হবলৈ গৈ আছে আৰু কি তো আমি ভাবো যে বহুতটা এংগলেদি আদিবাসী সকলৰ এইবাৰৰ পৰা শিক্ষা লৈ পেলাই আৰ্থিক স্বাৱলম্বীৰ কাম আমি সকলোৱে কাম কৰিম বুলি আমি কথা দিছো আৰু খসা অৰ্থতে প্ৰমোদ বৰৰ নেতৃত্বত সেইখিনি কাম আমি কৰি দিম বুলি আজি প্ৰতিশ্ৰুতি দিছো PMY ঘৰৰ এটা ডাঙৰ এটা আসনি চলি আছে ইয়াত কোনো আদিবাসী কোনো মুছলিম কোনো বড় বা কোনোবা নেপালি তেনে ধৰণৰ কোনো মানুহৰ ইয়াত লেপছ হৈ যাব নোৱাৰে যদি আমাৰ সাকু কৰি যদি আমাৰ ইয়াৰ আমলা বিখয়াৰ বা ভিডিও সকলৰ যদি ইয়া খাপলামি হৈছে তেনেহলে আপোনালোকৰ এই যে আজি মোক তথ্যটো দিছে যে আমাৰ পাঠেমা এই মানে সাবাগানত আমার পিএমওর ঘর বহুত মানে কম হয়েছে তেনে হলে মই অহাকালি আমার যে টিসিএলসির চেয়ারম্যান ডাঙরিয়া আছে আমি ইয়ার লগত বহি পেলায় আমি বিডিওক মাটি পেলায় আমার ইয়া তদন্ত করিম আর কোনো পদ্যেও এটাও ঘর কম হবা নোয়ারে কারণ 18-19 সনের যিমান মানে লার্জ স্কেলর এটা ঘর আইছে ঘরে ঘরে প্রত্যেকটা গরিব মানুষে ঘর পাবলে গৈছে পাটেমা চাহ বাগানের আদিবাসী সকলেরও সেই মানে ঘরের বঞ্চিত হবা নোয়ারে আর আমি হবলৈ নিদিও আর কি শ্ৰদ্ধাৰ কোকৰাঝাৰবাসী জনগণ, ইয়াৰ দ্বাৰা কোকৰাঝাৰ পৌৰসভাৰ অন্তৰ্গত অঞ্চলত বসবাস কৰা জনগণলৈ এটা জৰুৰী ঘোষণা আগবঢ়োৱা হৈছে। কোকৰাঝাৰ পৌৰসভাৰ অধীনত প্ৰপাৰ্টি বা হল্ডিং টেক্সৰ ছেল্ফ এছেছমেণ্ট আৰু ৰি এছেছমেণ্টৰ কাম পূৰ্ণগতিত চলি আছে। যিসকলে এতিয়াও ছেল্ফ এছেছমেণ্ট বা ৰি এছেছমেণ্টৰ কামবোৰ সম্পূৰ্ণ কৰা নাই তেওঁলোকলৈ আমাৰ বিনম্ৰ অনুৰোধ আপোনালোকে অতি সোনকালে অনলাইন যোগে ছেল্ফ এছেছমেণ্ট আৰু ৰি এছেছমেণ্টৰ কামসমূহ সমাধান কৰি লওক তাৰ বাবে আপোনালোকে অনলাইন যোগে প্লে ষ্টৰলৈ গৈ আসাম প্ৰপাৰ্টি টেক্স এপছটো ডাউনলোড কৰি এই এপছৰ দ্বাৰাই আপোনালোকৰ আধৰুৱা কামবোৰ সম্পূৰ্ণ কৰি ল'ব পাৰিব নতুবা play.google.com/store/apps/website জৰিয়তেও আপোনালোকে আপোনালোকৰ কামসমূহ সমাধান কৰিব পাৰিব যদিহে আপোনাৰ অনলাইন যোগে আধৰুৱা কামবোৰ কৰিবলৈ অসুবিধা পাইছে তেতিয়াহ'লে আপোনালোকে কোকৰাঝাৰ পৌৰসভাৰ কাৰ্যালয়লৈ গৈ ৱাৰ্ড কমিশনাৰৰ পৰা প্ৰয়োজনীয় আবেদন পত্ৰ অৰ্থাৎ ফৰ্মসমূহ সোনকালে সংগ্ৰহ কৰি লওক বিতংকৈ জানিবলৈ কোকৰাঝাৰ পৌৰসভা কৰ্তৃপক্ষৰ সৈতেও যোগাযোগ কৰিব পাৰিব ইতিমধ্যে আপোনালোকৰ সহায়ৰ বাবে মেগা কেম্প কাৰ্যসূচী অনুষ্ঠিত কৰি থকা হৈছে ধন্যবাদ।